ভৰিৰে লিখে তেওঁ কৰে প্ৰাত্যহিক জীৱনৰ প্ৰতিটো কাম, ব্যতিক্ৰম চমকেৰে চৰ্চিত হৈও চৰকাৰৰ দ্বাৰা অৱহেলিত এগৰাকী মহিলা। হৃদয় যদি প্ৰবৃত্ত হয়, অন্তৰত যদি অদম্য সাহস আৰু যিকোনো কৰ্মৰ প্ৰতি দুৰ্বাৰ প্ৰেম থাকে, তেন্তে শাৰীৰিক প্ৰতিবন্ধকতা কেতিয়াও জীৱনৰ অন্তৰায় হ'ব নোৱাৰে। ডিব্ৰুগড়ৰ জকাই বৰবাম টঙীয়া গাঁৱৰ হেমলতা সোণোৱালে কঢ়িয়াইছে এতিয়া আশাৰ বাৰ্তা। হাতেৰে নহয় দুই ভৰিৰে লিখে তেওঁ, গুট গুট আখৰবোৰে আপোনাক ক'ব জীৱনৰ বাটৰ বহু কথা। হয়, জন্মগতভাৱে দুয়োখন হাত সম্পূৰ্ণ বিকল মহিলাগৰাকীৰ। ভৰিৰে লিখি ডিব্ৰুগড়ৰ জকাই উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল মহিলাগৰাকীয়ে। প্ৰচণ্ড প্ৰতিশ্ৰুতি আৰু সম্ভাৱনাৰে প্ৰজ্বল হৈও আৰ্থিক দুৰৱস্থা আৰু অনুন্নত যাতায়াত আৰু যোগাযোগ ব্যৱস্থাৰ বাবে আধাতে শিক্ষা সাং কৰিবলগীয়া হয়। মহিলাগৰাকী হৈছে ডিব্ৰুগড়ৰ জকাই বৰবাম টঙীয়া গাঁৱৰ হেমলতা সোণোৱাল। দৈনন্দিন প্ৰতিটো কামেই ভৰিৰে কৰি ইতিমধ্যে চমক সৃষ্টি কৰা এইগৰাকী মহিলা বিশেষভাৱে চৰ্চিত হৈছে। আপুনি যিহেতু বিশেষভাৱে সক্ষম এগৰাকী ব্যক্তি, আপুনি তথাপিও আপোনাৰ বহু প্ৰতিভা আপোনাৰ আছে বুলি আমি জানিব পাৰিছোঁ। আপুনি ভৰিয়েও নিজৰ লেখা মেলা কৰি আপুনি সকলোৰে আগত চমক সৃষ্টি কৰিছে ইতিমধ্যে, আমি ভাল পাইছোঁ। বহুত এটা ভিতৰুৱা ঠাই হ'লেও আপুনি এতিয়া আপুনি এটা পৰিচিত এই সমগ্ৰ অঞ্চলটোত। চৰকাৰৰ ফালৰ পৰা আপুনি কিবা সুবিধা লাভ কৰিছেনে বৰ্তমানলৈকে? সুবিধা মানে মই বিকলাংগতে দি আছিলে, সেইটো কাৰ্ড থৈ গ'ল, এতিয়া অৰুণোদয় পাইছোঁ। আপুনি স্কুল এনেকৈ যিবিলাক আপুনি ভৰিয়াই দি যিবোৰ লিখা মেলা কৰিছে, এইবিলাক কেতিয়াৰ পৰা চৰ্চা কৰিছিলে? আপুনি কেনেকৈ লিখিবলৈ স্কুলত এনেধৰণে লিখা মেলা কৰিছিলে নেকি আগতে? মানে স্কুলত সৰুতে আমাৰ বা এজনী আছিলে, বাই আৰু বৌপাই প্ৰতীক দাদাহঁত আছিলে, সিহঁতি চাই থাকোঁতে মানে মই এনেই বহি কেনে ভৰিত কলমডাল লগাই কেনে তেনেকৈ মই পঢ়িছিলোঁ। তাই স্কুলত আৰু বহা বেঞ্চত মই তেনেকৈ লিখিছিলোঁ। যথেষ্ট অসুবিধা যদিও আমি সদায় সন্মুখীন হয়, অভ্যাস হৈ গৈছে। আপুনি কি ক'ব যে মুখ্যমন্ত্ৰী মতে আপোনাৰ যিটো শাৰীৰিকভাৱে বিশেষভাৱে সক্ষম ব্যক্তিসকলৰ বাবে যিটো আপোনালোকৰ আঁচনি আছিলে, যিটো টকা আছিলে, সেয়া আপোনাক ইতিমধ্যে কৰ্তন কৰিছে? পইচাটোৰ কাৰণে মই কি ক'ম আৰু, ক'তনো আমাৰবোৰ বিচাৰি পাব এতিয়া তেহে। আপুনি কিমান শ্ৰেণীলৈকে পঢ়িলে? মই মেট্ৰিক দিছিলোঁ, বেয়া হ'ল। মেট্ৰিক এনেকৈ আপুনি ভৰিয়ে লিখি মেলি মেট্ৰিক দিছিলে? কোন স্কুলত পঢ়িছিলে? মই জকাই কলিয়নী স্কুলত, তাৰপিছতে গভৰ্ণমেণ্ট বয়জত মই মেট্ৰিক দিছিলোঁ। কেনে অহা যোৱা আপুনি কেনেকৈ কৰিছিলে? যাতায়াত আমি যাতায়াত মানে এনে খোজকাঢ়ি অহা যোৱা কৰিছিলোঁ। আপুনি এই ঘৰখনত কেনেকুৱা ধৰণৰ কি কি কাম কাজবিলাক আপুনি কেনেকৈ ধৰণৰ কৰে? ইয়াত মই মানে ঘৰখনত চবেই কৰিব পাৰোঁ, চোতাল সাৰোঁ, ঘৰ মোচোঁ, ভাত বনাওঁ, কাঁহী বাতি ধৰোঁ, কাপোৰ চাপোৰ চব মই নিজে ধুব পাৰোঁ। এটা ঘৰ ধান মাৰিব লাগে, ধান মাৰোঁ, চব মই ভৰিয়ে কৰোঁ, হাতেও কৰোঁ। সহজ সৰল হাঁহিমুখীয়া কোমল মনৰ এইগৰাকী মহিলাক ইতিমধ্যে গাঁৱৰে এগৰাকী মহানুভৱ ব্যক্তিৰে প্ৰেমজড়িত সম্পৰ্কৰ পৰিণতিত বিবাহপাশত আবদ্ধ হয়। তিনিটা সন্তানৰ মাতৃ বিশেষভাৱে সক্ষম মহিলাগৰাকীয়ে অদ্যপি কোনো কামতে পিছপৰি হোৱা নাই, কিন্তু যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত আজিও অত্যন্ত পিছপৰা, সৰ্বদিশতে অৱহেলিত নৱগঠিত খোৱাং সমষ্টিৰ এইগৰাকী মহিলা স্থানীয় জনপ্ৰতিনিধি, সোণোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদ কিংবা সমাজ কল্যাণ বিভাগৰ দ্বাৰা চৰম উপেক্ষিত হৈ আহিছে। বিশেষভাৱে সক্ষম লোকলৈ আগবঢ়োৱা মাননীও ৰহস্যজনকভাৱে বৰ্তন কৰা হ'ল। শেহতীয়াকৈ কেৱল অৰুণোদয় আঁচনিৰ নাম অন্তৰ্ভুক্ত হৈছে মহিলাগৰাকীয়ে। বিশেষভাৱে সক্ষম ব্যক্তিলৈ আগবঢ়োৱা চৰকাৰী বহু অভিলাষী আঁচনিয়ে ভিতৰুৱা গ্ৰামাঞ্চলৰ এইসকল প্ৰকৃত হিতাধিকাৰীক দুখী নোপোৱাতে চৰকাৰী আঁচনিৰ সুফলা স্বৰূপটোক পুনৰ লজ্জাজনক কৰি তুলিছে। তীব্ৰভাৱে ক্ষোভ প্ৰকাশ কৰা মহিলাগৰাকীয়ে মুখ্যমন্ত্ৰীৰ পৰা কিছু আন্তৰিকতাপূৰ্ণ সহযোগিতা আশা কৰিছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।